অবশেষত চাবলৈ ওলালো বন্ধু, আৰু বন্ধু চাবলৈ গুৱাহাটীত গৈছিলোঁ। আপোনালোক সকলোৱে জানে আৰু প্ৰিমিয়াৰ দিনাই গৈছিলোঁ, কিন্তু অলপমান চায়েই আমি ওলাই আহিছিলোঁ, কাৰণ বহুত ভিৰ আছিলে, বহা জেগাটোৰ স্কেৰচিটি হৈছিলে, এইবিলাক কথাৰ কাৰণে আমি ওলাই আহিছিলোঁ। সেইদিনাই ভাবিছিলোঁ যে টিকট কাটি চাম বন্ধু, আৰু এতিয়া টিকট কাটি চাবলৈ লৈছোঁ আইএনএক্স নাইবা ইলিট। ভাগ্যখন অকণমান ভালেই, যোৰহাট আহি পালোহি, আৰু আমাৰ অনুষ্কা ৰাজকুমাৰী ওৰফে মানা। স্লিপিং আমাৰ বন্ধুৰ এজন কাষ্টমাৰ বেছি হৈছে দেই, আৰু এজনে এয়া চাবলৈ সাজু হৈছোঁ। আজি গ্ৰীণ গ্ৰীণ একে মিলিছোঁ আমি, গ্ৰীণ নহয় এইটো কি হ'ব, লাইট ব্লু ন, লাইট ব্লু ব্লু নহয় অ'চেন ব্লু, দুটা কালাৰ আজি কইনচিডেণ্টলি মিলি গ'ল। আৰু সেইজনী উঠি গ'ল পাই মানা, এজনী আহি পেলাই পাই গ'লহি, এতিয়া দৌৰমাৰি দৌৰমাৰি ওপৰৰ পৰা আইডিয়াছ দিছে। আৰু সেইজনী এজনী আহিলে চিপকালি, আহ পোৱালি আহ চিপকালি চিপকালি, আমাৰ এজনী ধুনু মাইনা মানাই লৈ আহিলে এজনী টুপুকলি টুপুকলি চিপুকলি এজনী, ঐ লাম লাম বেদিকা, এইটো কোন হয় বেদিকা, হয় মোৰ চুলিত আনিব এতিয়া তাই, বেদিকা বেদিকা, ঐ লাম লাম এইটো কি হয় বেদিকা, ও চকুত কাজল লগাইছে মানা, একেবাৰে জিঅ'টো সোমাই আছে বেদিকাত। ইমান টিকলা মোৰ চুটুটো চুপুকলি, মোৰ চুপুকলি খুব চাইছে মোবাইলটো। যাব মই বন্ধু চাবলৈ ওলাইছোঁ, তুমি যদি চুচু কৰি দিয়া মোৰ চেচ আকৌ ড্ৰেছ খুলিব লাগিব, মোৰ ড্ৰেছ ইয়াত নাই, গুৱাহাটীত আছে, বেদিকা কাজল লগাইছে, ষ্টাইল কৰিছে, মোৰ কুটু কুটুটো মোৰ কুটু কুটুটো বেদিকা ষ্টাইল, অ' আপা গুটু গুটু আপা, অ' আপা এইটো চা এইটো চা, আপাই আকৌ কেমেৰাৰ আগতহে যিমান পাৰে সিমান হাঁহি উঠে, গং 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 গং, অ ঘুচু মাৰিব নেকি, এইটো ঘুচু ঘুচু দুটা হাত ঘুচু ঘুচু কৰি আছো, ঘুচুম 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 দুডু দুডু দু, আমি যাওঁ বেদিকা, বাই বাই, আমি বন্ধু চাব যাম দেই ডাঙৰ হ'লে। এয়া হৈ গ'ল আনিকা, বেদিকাৰ কি হয় কৈ দিয়া, বেহেন দিদি দিদি কৈছা, দুটি আছে বেদিকা, ঐ লাম লাম, যাওঁ দেই, বাই বাই বাই। ফাইনেলি আমি এতিয়া বন্ধু চাবলৈ আহি আছোঁ, আৰু আইএনএক্স আৰু ইলি দুটা হলৰ মাজত চুজ কৰিব লগা আছিলে। খবৰ লৈ গম পালোঁ যে ইলি হলত অলপমান মানুহ কমকৈ আছে, আইএনএক্সত অকণমান বেছিকৈ আছে, এতিয়া কমকৈ থাকিলে বা চলাই বা নচলাই এনেকুৱা এটা ডাউট হ'ল, আৰু সেইকাৰণে আমি চুজ কৰিলোঁ আইএনএক্স। আৰু এতিয়া আইএনএক্সত চাবলৈ আহি আছোঁ, এই ট্ৰেফিক পইণ্টত এয়া ফচি আছোঁ, এইফালে আমাৰ সকলোৰে মৰমৰ এখন ইয়া আছে, চিংৰা একদম গৰম গৰম ধুনীয়া ধুনীয়া চিংৰা পায়, এইখন হৈছে মঞ্জুশ্ৰী, সৰুৰ পৰা আমি খাওঁ ইয়াতে চিংৰা, আৰু জেলেপি চিংৰা পকৰি এইবিলাকৰ কাৰণে এইখন বিখ্যাত। আৰু এয়া আমাৰ ড্ৰাইভিং ছিটত পাইলট বহি আছে, আৰু এফালে সুদীপ্তা পিছৰ ছিটত, ঘৰৰে তিনিজনী মানুহ একদম বন্ধুৰ লগত বন্ধু চাবলৈ আহি আছোঁ আমাৰ লগত। আপোনালোকো বলক কেনেকুৱা লাগিল চিনেমাখন, সকলোৰে মুখত শুনি আছোঁ, কিছুমানে ভাল বুলি কয়, কিছুমানে আকৌ একদম চব মানে চিনেমাখন ওলোৱাৰ লগে লগে স্বাৰ্থপিণ্ড কৰি দিয়ে এনেকুৱা ধৰণৰ কথাও থাকে, কিন্তু আমি চাবলৈ যাম যিহেতুকে নিজৰ নিজৰ চিনেমা এখন, অসমীয়া চিনেমা এখন, গতিকে হাত খুন মাফ আমি চিনেমাখন চাম, সেইবুলিও নহয় বেয়া হ'লেতো নেতিবাচক সমালোচনা এটা নিশ্চয় আমিও কৰিম, কিন্তু তথাপিও এতিয়া ভাবিছোঁ যে বহুত ভাল লাগিব চিনেমাখন চাই, আৰু সেইটো মনোভাৱেৰে আমি আহি পেলাই এতিয়া পাইছোঁহি আইএনএক্স। এয়া পাৰ্কিঙত গাড়ীখন ৰখালোঁ, আৰু আইএনএক্সত আহিলে এইটো এটা সুবিধা আছে দেই, এইখিনিত কাৰ পাৰ্কিং আছে, এইখিনি এই গোটেই জেগাখিনিত কাৰ পাৰ্কিং, ইয়াতে ধুনীয়াকৈ ৰখাব পাৰে আৰু আগলৈও ৰখাব পাৰে, আমি ধুনীয়াকৈ একদম এই এখন পেণ্টালুনছ আৰু আইএনএক্স লগ লাগি আছে,
ইয়াতে ধুনিয়াকে আমি কারখন পার্ক করিলো নয়ন ফাইনেলি বন্ধু সাবলে আহিলু দর্শক সকল বহি আছে জোরহাটর হেয়া পিছত তেখেতকলর লগত আজি মোর বাইদেউ ভাইবৰি লগত তোমার বন্ধু গণ চাও ফিডব্যাকটো নিশ্চয় দিম তেতিয়া কিবা এটা খাবলে আহিছো মোৰ ফ্ৰেণ্ডলি বাৰ্গাৰ বাৰ্গাৰটো লৈ লম তাৰপিছত আকৌ চাম চিনেমাখন এতিয়ালৈকে তো ভালেই লাগি আছে বহুত ভাল লাগি আছে সাতটা শাড়ি আর সিনেমা তোমার শেষ হল বন্ধু রিভিউটো ঘর গিয়ে দি আছো এইখানে দিবলে প্রবলেম হয় অকনমান আর আন্ধার হয়ে গেল সুমাতে পোহর হয়ে আসে সাড়ে চারিটাত পজিটিভলি সিনেমাখন আরম্ভ হয়েছে আর কেনেকুয়া লাগিল বন্ধু কই আছো বলে মোর এটা ঘর যাও বন্ধু চাই আহি ঘর পালোহি আপনার জানাইছিল যে বন্ধু চাই কেনেকা লাগিল মই ঘরলে গৈ জানাম যেহেতুকে আমি হললে গলো চারিটা পনেরো মানত আর চারিটা পনেরো মানত গৈ সাড়ে চারিটা সিনেমাখন আরম্ভ হয়েছিল আর সাতটা দশ মানত আমি হলরপা ওলাইছো আর গোটেই সময়খিনিত আসলে ইমান বেশি এন্টারটেইনিং সিনেমাখন মই এইটো কথা নকওঁ যে সাংঘাতিক কিবা এটা হেনেকুৱা নহয় কিন্তু যদিহে মই সিনেমাখনত কিবা কাহিনী বিচাৰি যাম কিবা মই দুখ বিচারিম কিবা একদম নিতুল কাহিনী এটা বিচারিম তেনেকুৱা নহয় কিন্তু সেইখন সিনেমা হয়েছে টিনেজৰ কাৰণে স্পেশিয়ালি কারণ কলেজৰ এটা কাহিনী আর সিনেমাখন চাই পেলাই কিয় ভাল লাগিল আসলে সেই বন্ধুত্বটো যিটো আমাৰো আমাৰ বিভিন্ন বন্ধু আছিলে বন্ধু সকলৰ লগত আমাৰ বন্ধুত্ব আজিও অটুট আছে আর বহুদিনৰ মূৰত লগ পালে আমাৰ কি ফিলিংস এটা হয় কলেজৰ যেতিয়া আমি ছেকেণ্ড ইয়াৰ ফৰ্ম ফিল আপ কৰোঁ বা ডিগ্ৰী ফৰ্ম ফিল আপ কৰি ফাইনেলি যেতিয়া উভতি আহিছিলোঁ তেতিয়া আমাৰ মনত কিমান দুখ হৈছিলে যে আমিতো আৰু লগ নেপাম জীৱনৰ বিভিন্ন কৰ্মক্ষেত্ৰ দি আমি আগুৱাই যাব লাগিব আর কলেজের যে মানে ক্লাস নকরার যেটা কথা সেটা মোৰ এতিয়াও মনত আছে মোৰ নিজৰ ক্ষেত্ৰত হৈছিল মোৰ লগৰ এটা লড়া আছিল নামটো বেম্বো বেম্বো তুমি চাই আছা যদি বেয়া নাপাবা তোমার আসল নামটো পাহৰিয়ে থাকিলো বেম্বো মানে সি কুকু আছিল সেইটো কাৰণে সবে বেম্বো বুলি কয় মোৰ মনত আছে পাঁচ বৰ্ষৰ ক্লাছ কৰোঁতে মানে আমি গোটেইবিলাক ষ্টুডেণ্ট আমি বহি আছিলোঁ বহুত ষ্টুডেণ্ট হয় মই জেবিত পঢ়িছিলোঁ নহয় বহুত ষ্টুডেণ্ট আছিলে আর আমি মানে কি কৰিছিলোঁ মোৰ লগৰজনীয়ে খুব মোক টানে আৰু তেতিয়া বোলা বোলা যাওঁ ক্লাছ নকৰোঁ পাঁচ বৰ্ষৰ ঘৰলৈ যাওঁ মোৰো খুব ঘৰমিনিয়া এটা আছিলে লাষ্ট বেঞ্চত বহোঁ রোল কলটো করার পাছত যাতে এফালে ওলাই আহিব পাৰো আর মই খুব ভয় কৰিছিলোঁ তেনেকুৱা কাম মই কেতিয়াও কৰা নাছিলো মানে মোৰ নিয়ম ভাঙিবলৈ বহুত ভয় লাগিছিলে কিন্তু তাই সাহসতে মই কি কৰিছিলোঁ যে বোলা ওলাই যাওঁ আর ওলাই যাবলৈ লওঁতে সারে মানে কলে মোৰ এতিয়াও মনত আছে রাজেন গোস্বামী স্যার ক্লাস আছিল ইকোনমিক্সৰ ক্লাস আছিল সারে কলে যে তোমালোকে পিছফালৰ দরজা কেইখন বন্ধ কৰি দিয়া আমি ওলাই যাবলৈ লৈছো বেম্বেও দরজা বন্ধ কৰি দিলে ফচি গলো সেইটোৱে মোৰ জীৱনত ফাৰ্ষ্ট আৰু লাষ্ট এটেম্প আছিলে যে মই কিবা এটা এনেকুৱা কৰোঁ কলেজত যে মই মানে সেইটোৱে মই দুষ্টামি কৰিছিলোঁ কিন্তু ওলাই যাব নোৱাৰিলোঁ সেইদিনাখন আৰু তাৰপাছৰ পৰা মই একদম কাণত ধৰিলোঁ নাই নাই মোৰ দ্বাৰা এইবিলাক নহ'ব ক্লাছত মই থাকিমেই গতিকে আজি আচলতে সেই কলেজীয়া দিনবিলাকলৈ মনত পৰি গ'ল সেই মোৰ বন্ধুত্ব মোৰ বেম্বলৈ মনত পৰিল মোৰ বন্ধুজনীলৈ মনত পৰিল কিমান ভাল লাগিলে চিনেমাখন কিবা এটা মানে বেলেগ ধৰণৰ টেষ্ট এটা এনেইতো নিতুল পাৰিবাৰিক কাহিনীৰ অসমীয়া চিনেমা আমি বহুত চাবলৈ পাইছোঁ চিনেমেটিক কাহিনীবিলাক চন্দ্ৰমোদৰ চিনেমাবিলাক চালে তেনেকুৱা লাগে মুনীন বৰুৱাৰ চিনেমা চালে ইমান ধুনীয়া কাহিনী থাকে চাই পেলাই ইমান ভাল লাগে নিজৰ ঘৰখন যেন দেখিছোঁ মোৰ খুৰাৰ ঘৰ মামাৰ ঘৰ সকলো যেন দেখিছোঁ এনেকুৱা লাগে গতিকে এতিয়া নয়নৰ চিনেমাখনৰ একদম সম্পূৰ্ণ বেলেগ টেষ্ট এটা আৰু ল'ৰাটো ইমান বেছি কষ্ট কৰিছে আপোনালোকে এজনে যি যি লেফাফাক চাইছে মই লেফাফাখন এইকাৰণেই কৈছোঁ নয়নৰ লগত আৰু মই কাম কৰিছোঁ ডেমফুলৰ কোম্পানীৰ চাকৰি ৰংপুৰৰ ৰং মানে এনেকুৱা ধৰণৰ কিবা কিবি ভি চি ডি চি চিটিত কাম কৰিছিলোঁ কিন্তু লেফাফাখন অতিকে জনপ্ৰিয় গতিকে সেই মোৰ সেই হিৰো নয়ন নীলিম আৰু এতিয়া ইমান অকণমানি অকণমানি ছোৱালীৰ লগত নয়নে কলেজত পঢ়ি থকা ডিগ্ৰী পঢ়ি থকা ষ্টুডেণ্টৰ কেৰেক্টাৰ কৰিছে আৰু ইমান মিলি গৈছে ইমান কষ্ট ইমান ডেডিকেশ্যন গতিকে বন্ধুখনে আচলতে কলেজীয়া দিনবিলাকলৈ লৈ গ'ল আৰু চিনেমাখন চাই থাকোঁতে খালি লাষ্টত মোৰ এবাৰ খাটাককৈ লাগিলে কথা এটা কেলৈ লাগিলে কৈ আছোঁ ফেয়াৰৱেল ফেয়াৰৱেলত মানে সি কথা এটা কয় যে মই ছাৰ মই মানে দুটা কথা ক'ব খুজিছোঁ বুলি দুটা লাইন গাব খুজিছোঁ বুলি ক'লে
লাইন গাব খুজিছো বুলি কবিলে ইমোশন চলি আছে ড্রামা চলি আছে গান চান নাই কি হল গানটো দাদা মোৰ কথাটো সহ্য হোৱা নাই ইমান ধুনীয়া চিনেমা এখন চাই আছো শেষত এইবিলাক কি নয়নলে ফোন লগাইছো হলৰ পৰা ওলাই গাড়ীত বহিয়ে নয়ন এইবিলাক কি কি হল মানে প্ৰথমতে ভালখিনি কৈ লৈছো দেই তাৰপাছত এইটো কথা কৈছো দুই এটা সৰু সুৰা মোৰ কিবা এটা কথা আছিলে সেইখিনি মই নয়নক কৈছো বাৰু কিন্তু যেতিয়া গান এটা গাম বুলি কৈ পেলাই একো নাই মানে মানেনো কি আৰু সেইটো কথা নয়নক ফোন কৰিলো তেতিয়া মই গম পালো ইয়াৰা তেৰি ইয়াৰি এই গানটো যে আছিলে কিবা নয়নে বৰ ধুনীয়াকে গাইছিলে মোৰ ইমান মেমৰি মানে গজনী নিচিনা হৈছে শ্বৰ্ট টাইম মেমৰি মই পাহৰিয়ে গৈছো আপোনালোকে গম পাবই আৰু কোনটো গান সেই যেতিয়া গম পালো ৰাতিটোৰ ভিতৰতে কপি ৰাইট লাগিলে কপি ৰাইট লগাৰ কাৰণে নয়নে সেই গানটো বন্ধ কৰি দিব লগা হ'ল সেই কথাটোৰ কাৰণে সেই লাষ্টৰ এতিয়া যিখিনি অডিয়েঞ্চে মোৰ লগত চাইছে মানে বা এই সময়খিনিত চাইছে তেওঁলোকে চাগে এইটো ডিফেক্টটো পাইছে মোৰ নিচিনাকে সকলোৱে জ্ঞাতাৰ্থে মই জনাই থওঁ যে কপি ৰাইট লগাৰ কাৰণে গানটো উঠাই দিব লগা হোৱাৰ কাৰণে আচলতে কথাটো তেনেকুৱা লাগিলে মিনি চাহ নিচা না মিনি যে ইমান ভাল মোৰ কাৰণে চাহ লৈ আছে ইয়াত মিনি কিন্তু বন্ধু চাবলৈ নাপালা নহয় আজি মিনি মানে মিনি মা মানুহৰ ঘৰত সকাম চকাম খাই থকা হৈছে সকাম খাই আছে মিনি চাহটো নাই যে অকল চাহ কিবা এটা দিয়া অকল খালি চাহ দিছে মই কৈছো তাহটো ক'ত আছে চেনি তেনি নোহোৱা একাপ ৰঙা চাহ কিন্তু সেই কাপকে দিনটোত কেইবাৰ খাওঁ পাত্তা নাই যিয়ে নহওক তেতিয়া নয়নে ক'লে কপি ৰাইট লগাৰ কাৰণে উঠাই দিব লগা হ'ল আদাৰৱাইজ সমালোচনা আলোচনা চলিয়ে থাকিব সমালোচনাও মানুহৰ ভালৰ কাৰণে হয় গতিকে কোনোবাই কোনোবাই বন্ধুক সমালোচনা কৰিছে কিবা কৰিছে সেইটো ঠিক আছে কৰিবই লাগিব নহ'লে কেনেকে সমালোচনাৰ ঊৰ্ধত একো নহয় সমালোচনা চলি ভাল কামৰো সমালোচনা থাকে বেয়া কামৰো সমালোচনা থাকে গতিকে সমালোচনাটো কৰিবই ইয়ে মোৰ বিস্কুটটো শেষ শেষ মানে কি মই তাত দেখিছো মান কেইটা বিস্কুট লৈ আহিছিলো গুৱাহাটীৰ পৰা এই বিস্কুটটো সেই চাৰিটা আছে যিয়ে নহওক এতিয়া কেক আছে কেক দিয়া যিয়ে নহওক বন্ধুখন চাই খুব ভাল লাগিল নয়ন নীলিম আৰু সমগ্ৰ বন্ধুৰ টীমটোক শুভেচ্ছা জনাইছো শুভকামনা জনাইছো তোমালোকে আকৌ খুব সোনকালে খুব ধুনীয়া ধুনীয়া কাম এটা লৈ আহা আমি দৰ্শকবিলাক আছোৱে চামেই আৰু হলত গৈ মোৰ এটা কথা শুনি ইমান ভাল লাগিলে এইটো তৃতীয় সপ্তাহ চলি আছে বন্ধুৰ কিন্তু ইমানেই মানুহ হৈছিলে ইমানেই মানুহ হৈছিলে টিকটেই নাপাইছিলে হেনো গতিকে অসমীয়া চিনেমাৰ আকৌ ধুনীয়া দিনবিলাক আকৌ আহি আছে যেন ভাৱ হৈছে আৰু ইয়াৰ আচলতে কৃতিত্ব নয়ন নীলিমহঁতৰ বন্ধুৱেও নিশ্চয় পায় গতিকে কোনোবাই যদি বন্ধুখন চোৱা নাই তেতিয়াহ'লে নিশ্চয় চাব বেয়া নাপায় কোনোবাই কাহিনী এটা নাই ঘৰুৱা কাহিনী নাই এনেকুৱা হ'ব পাৰে কিন্তু আপোনালোকৰ কলেজীয়া দিনবিলাকো ভতাই পাব সেই দিনবিলাক আকৌ ৰোমন্থন কৰিবলৈ জানো মন নাযায় মোৰ কিন্তু যায় সেইকাৰণে বন্ধু চাবলৈ গৈছিলোঁ আৰু বন্ধু চাই খুব ভাল পালোঁ ভিডিঅ'টো আজিলৈ ইমানতে সমাপ্ত কৰিছোঁ মই চাহ খাওঁ আৰু মিনিয়ে মোক এতিয়া এয়া দিলে কেক কেকৰ সৈতে চাহ খাওঁ এয়া মোৰ ৰঙা চাহ আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ আপোনালোকে কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আৰু বন্ধু যিসকলে চাইছে আপোনালোকে বন্ধু কি ভাল পালে কি বেয়া পালে দুইখিনিয়ে মোক কমেণ্ট বক্সত জনাবলৈ চেষ্টা কৰিবচোন মই নয়ন হ'লে মেছেজটো দিম উপকৃত হ'ব নেক্সট চিনেমাখন কৰোঁতে আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ সকলো ভালে থাকক।